চিরাগ, মই অপরূপা আৰু মই রোশন, আৰু এইটো আমাৰ নতুন ইউটিউব চ্যানেল হয়। বহুদিন আগৰ পৰা মোৰ বিৰিয়ানি খোৱা মন হৈ আছিলে, আৰু এতিয়াতো টাইমিংটো ইমান ঠিক নহয়, সেইকাৰণে আমি বাহিৰৰ পৰা আনি নাখাওঁ, ঘৰতে বনাম বুলি ভাবিছোঁ। আৰু মই এনে যিকোনো ধৰণৰ বিৰিয়ানি খায়ে ভাল পাওঁ, ভেজ বিৰিয়ানি হৈ গ'ল, তাৰপিছত চিকেন বা মটন বিৰিয়ানি। কিন্তু এইফালে ৰোশনে অনলি মটন বিৰিয়ানি খাইহে ভাল পায়, সেইকাৰণে আজি আমি ঘৰতে বনাম বুলি ভাবিছোঁ। আৰু এই ৰেচিপিটো ৰোশনৰে হয়, সি একদম মানে কম সময়তে বহুত ইজি প্ৰচেছত বনায়, তেনেকুৱা বাহিৰৰ নিচিনা একদম বহুত মানে বেলেগ বেলেগ ধৰণত নবনায়, একদম সহজতে ঘৰতে বনায়। আজি আপোনালোকক সেইটোৱে বনাই দেখাম বুলি ভাবিছোঁ। আৰু তাৰ মানে সি কি কৰে, এনে ঘৰত বেলেগ বেলেগ ধৰণৰ খানা এক্সপেৰিমেণ্ট কৰি থাকে বনাই পেলাই, আৰু সেই খানাবিলাকৰ এটা মানে হেৰি আছে, তাৰ স্পেচিয়েলিটি আছে। সেই স্পেচিয়েলিটিটো কি তুমিয়ে কৈ দিয়াচোন, কি তোমাৰ খানাবিলাকৰ স্পেচিয়েলিটি কি? স্পেচিয়েলিটিটো হ'ল যে ছেইম টেষ্টটো আকৌ দিব নোৱাৰোঁ, এক্সপেৰিমেণ্ট কৰি বনোৱা না, তো টেষ্টটো ছেইম ছেইম নহয়, বেলেগ হৈ যাব। মানে কি হয়, সাপোজ কোনোবা দিনা সি এক্সপেৰিমেণ্ট কৰি কিবা এটা খানা বনাইছে আৰু সেইটো মোৰ বহুত ভাল লাগিল, কেইদিনমান পিছত যদি আকৌ সেই ছেইম ডিছটো বনাব দিওঁ, সি নাজানে সেইটো, আৰু সিদিনাখনতে খতম সেই ডিছটো, মানে নেক্সট দিনাখন নেক্সট কেইদিনমান পিছত বনাব দিলে আৰু তাৰ মনত নাথাকে। সেইকাৰণে মই আজিকালি কি কৰা কৰিছোঁ, সি যেতিয়াই কিবা এক্সপেৰিমেণ্ট কৰি বনায়, মই সেইটো ভিডিঅ' বনাই থৈ দিওঁ, যাতে মই নেক্সট টাইমিঙত সেই ভিডিঅ'টো চাই চাই আকৌ বনাই ল'ব পাৰোঁ। সেই তাৰে এক্সপেৰিমেণ্টৰ ভিতৰতে এই ৰেচিপিটো এটা হয়, আৰু এইটো বহুতেই টেষ্টি হয় খাবলৈ, একদম সহজ উপায়তে বনায় সি। আৰু আজি আপোনালোকক ভিডিঅ'ত মই বনাই দেখাম, তেনেহ'লে বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আমাৰ এইফালে বিৰিয়ানি হৈয়ে আছে, আৰু ইয়াক বহি খাম বুলি ভাবিছোঁ আজি আমি। ইয়াতে মই এনেকৈ অলপমান ছেট আপ কৰি লৈছোঁ, এনেইতো বেলকনিত খাম বুলি ভাবিছিলোঁ, কিন্তু বাহিৰত বহুত গৰম, তো ইয়াতে বহি খাম আজি। আৰু এইফালে আমাৰ বাবু খেলি আছে, তাক আমি ইয়াতেই থৈ দিছোঁ, নহ'লে কি হয়, আমাক যদি দেখা নাপায় ন সি, তেতিয়া চিঞৰা ষ্টাৰ্ট কৰে। সেইকাৰণে এইফালে চাওকচোন আপোনালোকে, এইফালে যে নেটৰ নিচিনা আছে, এইফালে দি সি চাই থাকিব আমাক, ইয়াতে আমি বহি খাই থাকিম, তেতিয়া সিও আৰামছে খেলি থাকিব, আমিও ভাতটো পটককৈ খাই ল'ব পাৰিম। তেনেহ'লে বলক এতিয়া আমি মটন বিৰিয়ানিখিনি বনাই লওঁ। প্ৰথমতে মই মটনখিনি ভালকৈ ধুই লৈছোঁ, তাৰপিছত তাত মই একদম মিহিকৈ পিঁয়াজ কাটি দিছোঁ, আদা নহৰু পেষ্ট, নিমখ, হালধি, বিৰিয়ানী মচালা, দৈ, নেমু টেঙাৰ ৰস, তাৰপিছত ধনিয়া আৰু পুদিনা, সেই ধনিয়া আৰু পুদিনাখিনিও একদম মিহিকৈ কাটি লৈছোঁ। সেইখিনি বস্তু দি পেলাই মেৰিনেট কৰি এটা ৰাতি মই পুৰা ফ্ৰিজত থৈ দিছিলোঁ। আৰু এই পুদিনাখিনি আমাৰ ঘৰৰে হয়, ইয়াতে মই বেলকনিত অলপমান ৰুইছোঁ। আপোনালোকক এটা সৰু চাই মই ক্লিপ দেখুৱাই দিম ভিডিঅ'ত। তাৰপিছত মই প্ৰেছাৰ কুকাৰত তেল দিছোঁ, তাতে অলপমান ঘিঁউ দি দিছোঁ, আৰু এতিয়া এইখিনি গৰম হোৱাৰ পিছত মেৰিনেট কৰি থোৱা মাটনখিনি তাত দি দিলোঁ। তাৰপিছত এতিয়া মই ফ্ৰাই কৰি থাকিম এইখিনি, আৰু যেতিয়া ভালকৈ ফ্ৰাই হৈ যাব তাৰে অলপমান পিছত মই পানী ঢালি দিলোঁ, যিহেতু মাটনটো ভালকৈ সিজে নাযায় অনলি ফ্ৰাই হ'লে। এতিয়া মই পানী ঢালি পেলাই এইখিনিত কেইটামান মই হুইচেল মাৰিব থৈ দিম। আৰু এতিয়া মই যিটো বাচনত মই মাটনখিনি মেৰিনেট কৰি থৈ দিছিলোঁ, সেই বাচনটোতে মই পানী দি পেলাই বিৰিয়ানীৰ কাৰণে মই চাউলখিনি এতিয়া বইল হ'ব থৈ দিম। লগতে তাত মই এটা ইলাইচি আৰু অলপমান নেমুৰ ৰসো দিলোঁ, ভাল এটা গোন্ধ আহিবৰ কাৰণে। আৰু নেমুৰ ৰসটো চেপি লোৱাৰ পিছত সেই নেমুখুটা মই তাতে ঢালি দিলোঁ, অলপ নিমখ দিলোঁ আৰু অলপমান তেল, তেল নিদি পেলাই ঘিঁউ দিব পাৰি। চাউলখিনি মই এতিয়া লৰাই দিছোঁ যাতে তলত লাগি নধৰে, আৰু তাৰপিছত ঢাকনি এখন দি পেলাই সেইখিনি বইল হ'ব থৈ দিম। আৰু তেনেকৈ মই মাজে সময়ে ঢাকনিটো খুলি পেলাই চাউলটো লৰাই দি থাকিম তলত লাগি নাযাবলৈ। আৰু তাৰপিছত মোক যেতিয়া লাগিব কি 80-90% হৈ গৈছে বিৰিয়ানীৰ কাৰণে চাউলটো, তেতিয়া মই সেইখিনি ওলাই লৈ উঠি বেলেগ এটা বাচনত পানীখিনি ওলাব থৈ দিম। এনেই যিকোনো ধৰণৰ বিৰিয়ানি বনালে চাউলটোতো বেছি সিজিব নালাগে, কিন্তু আজি মোৰ অলপমান বেছি সিজিয়ে গ'ল।
এতিয়া মই এটা ডাঙৰ পেনত অলপমান মাটন কাৰী লৈ লৈছোঁ। তাৰে ওপৰত মই এতিয়া ভাতৰ এটা লেয়াৰ দি দিলোঁ আৰু তাৰে ওপৰত মই আকৌ অলপমান মাটন কাৰী দিলোঁ। আৰু এতিয়া মই লাষ্টত কি কৰিছোঁ, সেই প্ৰেছাৰ কুকাৰত যিখিনি মাটন কাৰী লাগি আছিলে সেইখিনিয়ে মই সেই বগা ভাতখিনিৰ লগত অলপমান মিক্স কৰি পেলাই সেইখিনি এতিয়া লাষ্ট লেয়াৰটো মই ওপৰত দি সেইখিনি বস্তু ঢাকি মই অলপ দেৰি থৈ দিম। এইয়া আমাৰ বিৰিয়ানীখিনি ৰেডি হৈ গ'ল আৰু ইয়াতে মই মিক্স কৰি অলপমান ওলাই লৈছোঁ। এতিয়া আমি যিখিনি খাম সেইটো পেনত যিমানখিনি আছে সেইটো দুই তিনিবাৰৰ কাৰণে হৈ যাব আমাৰ, আৰু গোটেই ডাঙৰ পেনটো লৈ নলওঁ এতিয়া, ইয়াতে লৈ লৈছোঁ ওলাই। আৰু আজি যে মই ইমান দিনৰ মূৰত বিৰিয়ানী খাব পাম, কি যে ফূৰ্তি লাগি আছে মনটো। তেনেহ'লে বোলক এতিয়া লৈ যাওঁ তলত বহি ধুনীয়াকৈ খাওঁ। এইয়া ইয়াতে থৈ দিলোঁ, এতিয়া ধুনীয়াকৈ বহি খাওঁ আমি। ডাঙৰ ডাঙৰ পিচেছ বিলাক তাক দিছো, সি বহুত ভাল পায় মাটন খাই। আৰু মই কি লাগে ৰাইচো দিম, মই কি কৈ আছিলো, মই মাটন খাই ভাল পাওঁ কিন্তু তাৰ নিচিনা ইমানো নহয়, সি বেছি ভাল পায়, সেইকাৰণে ডাঙৰ ডাঙৰ পিচেছ বিলাক তাৰ থালিতে দিলো মই। নেমু টেঙাটো লৈ লওঁ, খাব ষ্টাৰ্ট কৰোঁ। কেনেকুৱা, মইতো আজি ফাৰ্ষ্ট টাইম বনাইছোঁ, এনেইতো সিয়ে বনায়, এইটো মাটন বিৰিয়ানী যেতিয়াই বনায় সিয়ে বনায়, তো মই তাৰ মুখৰ পৰা শুনিব খোজোঁ কেনেকুৱা লাগিছে, ছেইম আহিছেনে টেষ্টটো, মই খাই চাওঁ। টেষ্টটোতো ছেইম, অলপমান নিমখ অলপমান বেছি হৈছে নেকি, হয়নে, অলপমান লাগিছে, নিমখ ঠিকে আছে, ভাতটো অকণ বেছি খিজা টাইপ হৈছে, বাকী সব ঠিকে আছে ন, অকণমান নিমখটো বেছি টাইপ লাগিছে, নিমখটো অলপমান বেছি না হয় পাৰে। ঠিকে আছে ন, মোকতো ভালে লাগিছে, তাৰ নিচিনাই লাগিছে, খালি কি অলপমান মোকো মানে হেৰিটো নিমখটো অলপমান বেছি লাগিছে, মাটনটো ধুনীয়াকে সিজিছে, সব ভাল লাগিছে মোৰতো। কিমান দিন আগৰ পৰা বিৰিয়ানী খাম খাম বুলি আজি ফাইনেলি খালো, বহুত ভাল লাগি আছে মোৰ। আৰু এনে মই মানে ভাতটো কমকে খাম বুলি ভাবো, বাবু হোৱাৰ পিছত মানে পেটটো যিহেতু অলপমান মানে থাকিয়ে যায়, সেইটোতো পটককে গুচি নাযায়, এক্সাৰচাইজ কৰি কমাই দিছো আগতকৈ বহুত, কিন্তু এতিয়া মই ভাবোঁ কি খানাটো অলপমান কম কৰি, মানে ভাতটোতো আমি খাওঁৱেই, ডিনাৰত নাখালেও লাঞ্চত সদায় ভাত খোৱাই যায়, কমাম বুলি ভাবোঁ, কিন্তু এনেকুৱা টেষ্টি খানা থাকিলে খোৱাটো যায়েই দিয়কচোন।
তো সেইকাৰণে কি এক্সাৰচাইজটো বেছিকৈ কৰিব লাগিব, খানাটো মানে খোৱা যায়েই থাকে, তো এক্সাৰচাইজ কৰি এতিয়া পেটটো কমাব লাগিব। আৰু মই যেতিয়াৰ পৰা তাৰ ভিতৰত এই বিৰিয়ানীটো খাইছোঁ, মই বাহিৰত কেতিয়াও বিৰিয়ানী খাই ভালে নাপাওঁ। এতিয়াতো চিটুৱেশ্যনটো বেয়া, বাহিৰত এতিয়াতো বাহিৰত নাখাওঁৱে, আগতে যেতিয়া খাইছিলোঁ এইটোৰ লগত কম্পেয়াৰ কৰি চালে এইটোৱে মোৰ বেছি ভাল লাগে। এইটো মানে এইটো ৰেচিপিটো, এইটো চিম্পলো হয়, খায়ো মোৰ কিবা বেছি ভাল লাগে। আৰু বাহিৰৰবিলাকত অলপমান মছলাৰে বেছি দিয়ে নে বা কিয়ে, অলপমান বেলেগ টাইপৰ মানে ভাল নালাগে মোৰ। আপোনালোকেও ঘৰত ট্ৰাই কৰি চাবচোন, এইটো একদম চিম্পল আৰু টেষ্টটোতো পূৰা একদম বহুত ভাল লাগে মোৰ। খাই খাই যে ভাত শেষে হৈ গ'ল, এতিয়া আকৌ আনিব লাগিব, লাগিব তোমাকো ভাত। তো আমি আকৌ খাম এতিয়া ভাত। তো আপোনালোকক এইখিনিতে আজি এৰিম ভিডিঅ'টো, হয়নে? ইয়াতে এৰি দিওঁ ভিডিঅ'টো। আৰু কৈ দিয়াচোন তুমি কি কুকিঙৰ ভিডিঅ'বিলাক, মই মানে সেইটো ভাবি আছিলোঁ তুমি তো এক্সপেৰিমেণ্টেল কিবা কিবি বনাই থাকা, যদি আপোনালোকে তাৰ এক্সপেৰিমেণ্টেল ৰেচিপিছবিলাক চাব খোজে তেনেহ'লে প্লিজ তলত কমেণ্ট ছেকশ্যনত জনাই দিব, তেতিয়া সিও একদম মানে হেৰি হ'ব, এক্সাইটেড হৈ ভালকৈ ধুনীয়াকৈ ভিডিঅ' বনাই দিব আপোনালোকৰ বাবে, হয়নে? তাইৰ ইচ্ছা আছিল যে তাইৰ আগৰ চেনেলত মোৰ কিছুমান কুকিঙৰ ভিডিঅ' দিব বুলি, কিন্তু এতিয়াতো চেনেলটোৱে নোহোৱা হৈ গ'ল। আৰু সেইটোৱে, যদি আপোনালোকে ৰেচিপি ভিডিঅ' চাব খোজে তেতিয়াহ'লে এনেকুৱা চিম্পল ঘৰুৱা টাইপত, তেনেকুৱা একদম বেলেগ টাইপৰ ৰেচিপিও নহয়, নৰ্মেলি ঘৰত খোৱা চিম্পল ৰেচিপিবিলাকেই সি অলপমান বেলেগ ধৰণত বনায় মানে, সেইবিলাক খাই বহুত মই মানে টেষ্টি পাওঁ। যদি আপোনালোকেও চাব খোজে তেনেহ'লে তলত কমেণ্ট ছেকশ্যনত জনাই দিব। আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, সাইডত থকা বেল আইকনটো ক্লিক কৰি দিব, তেতিয়াহে আমি দিয়া ভিডিঅ'বিলাকৰ নটিফিকেশ্যনছ পাই থাকিব। আগলৈ লগ পাম ন, তেনেহ'লে ঠিক আছে, আগলৈ লগ পাম, বাই বাই। বাবু বাবু কি কৰিছা তুমি, কি কৰি আছা?